সীমান্ত চেতনা মঞ্চৰ ক্ৰিয়া মহোৎসৱ এইটো আমাৰ যোৱা বছৰৰ পৰা আৰম্ভ হৈছে 2022 বৰ্ষৰ পৰা 22 বৰ্ষত আমি যোৱা জানুৱাৰীত আমি কৰিছিলোঁ আৰু এইবাৰ আমাৰ দ্বিতীয়তম ক্ৰিয়া মহোৎসৱ আজি আমাৰ এইটো জিলা ভিত্তিত হৈছে আমাৰ সীমান্ত অঞ্চলত বৰ্ডাৰৰ পৰা 20 কিলোমিটাৰ যিবিলাকে বোবা কৰে যুৱক যুৱতীসকলক আমি আজি এই খেলৰ কাৰণে আমন্ত্ৰণ কৰিছোঁ সেক্টৰৰ পৰা আমাৰ কোকৰাঝাৰ জিলাৰ 5টা সেক্টৰ আছে সেই সেক্টৰৰ যুৱক যুৱতীসকলে আহিছে আৰু সেই যুৱক যুৱতীসকল ইয়াতে ভাল যিবিলাকে খেল প্ৰদৰ্শন কৰিব জয়যুক্ত হ'ব তেওঁলোকক আমি ৰাইজসকলে লৈ যাম তাত আমাৰ সৰু সজাই ষ্টেডিয়ামত 9-10-11 আমাৰ প্ৰগ্ৰাম আছে আৰু এই যিসকল খেলুৱৈ ইয়াৰ পৰা যাব তেওঁলোকৰ অহা যোৱা থকা খৰচ সব আমি ৰাজ্য কমিটিয়ে বহন কৰিম আমি আজিৰ দিনৰ যুৱ প্ৰজন্মক এইটোৱে আহ্বান কৰিম যে অকল পঢ়া শুনা নহয় পঢ়া শুনাৰ লগতে খেল ধেমালি নৃত্য গীত এইবিলাকৰ লগত জড়িত হৈ যাতে আমি এইবিলাক পাৰদৰ্শিতা দেখুৱাব পাৰোঁ কাৰণ আমাৰ সীমান্ত অঞ্চলত বহুত সুপ্ত প্ৰতিভা থকা আমাৰ যুৱক যুৱতীসকল আছে এওঁলোকক আমি সীমান্ত চেতনা মঞ্চ এওঁলোকক আমি ওলাই আনি পেলাই তেওঁলোকৰ প্ৰতিভাসমূহ বিকাশ কৰিবৰ কাৰণে আমি এইটো কাৰ্যপথা লৈছোঁ আমাৰ ইয়াত আজি আমাৰ যিবিলাক এথলেটিক্স খেল হ'ব এইবিলাক আজি আমাৰ হ'ব কাইলৈ আমাৰ কাবাডী আৰু ফুটবল হ'ব গতিকে আজি আমাৰ ইয়াতে আমি 200 যুৱক যুৱতীসকল ইয়াতে উপস্থিত হ'ব বুলি আশা কৰিছোঁ কাৰণ আমাৰ ভিতৰুৱা অঞ্চল তাৰপৰা আহোঁতে আমাৰ বহুত সময় লাগে গতিকে এওঁলোকে আহি থাকিব আমাৰ খেলবিলাক আমাৰ চলিয়ে থাকিব দিনজোৰা কাৰ্যসূচীৰে আজি আমাৰ এই কাৰ্যসূচীটো চলি থাকিব ইয়াত আমাৰ ল'ৰা ছোৱালীৰ আছে 100 মিটাৰ দৌৰ 200 মিটাৰ দৌৰ 450 মিটাৰ দৌৰ 800 মিটাৰ দৌৰ এইবিলাক আমাৰ 16 বছৰৰ পৰা 19 বছৰলৈকে আমাৰ বয়স নিৰ্ধাৰণ কৰা হৈছে আৰু যিটো কাবাডী হ'ব আমাৰ এইটো 19 বছৰৰ পৰা 21 বছৰ ইয়াতে আমাৰ ছোৱালী কাবাডী দল আছে ফুটবল কাবাডী দল ফুটবলৰ ছোৱালী দলো আছে ইয়াতে কালি আমাৰ এইবিলাক প্ৰদৰ্শন কৰি আজি সীমান্ত চেতনা মঞ্চ পূৰ্বোত্তৰ সীমান্ত ক্ৰীড়া মহোৎসৱ 2023 কোৱালিফাইং ৰাউণ্ড ডিষ্ট্ৰিক্ট কোৱালিফাইং ৰাউণ্ড আমি ইয়াতে আয়োজন কৰিছোঁ আৰু কোকৰাঝাৰৰ ডিষ্ট্ৰিক্ট কোৱালিফাইং ৰাউণ্ড দুদিনৰ হ'ব এথলেটিক্সৰ মাজত ৰানিং ৰেচ আছে হাই জাম্প লং জাম্প আৰু কালি কাবাডী আৰু ফুটবলো হ'ব এইবাৰ দুটা কাৰ্যসূচী আমি বেছিকৈ লৈছোঁ তো ইয়াৰ কোৱালিফাইং ৰাউণ্ড হোৱাৰ পিছত আমি সৰু সজাই ষ্টেডিয়ামত জানুৱাৰী 9-10-11 3 দিন আমি তাতে প্ৰগ্ৰাম কৰিম তো মই সবকে যিমান প্লেয়াৰ ইয়াতে আহিছে সবকে মই ধন্যবাদ জনাইছোঁ আৰু এই যে সীমান্ত ক্ৰীড়া মহোৎসৱ যোনটো আছে এইটো লাষ্ট ইয়াৰ আমি যোনটো কৰিছিলোঁ তাতেও মোৰ দেন 10,000 পিপল ইয়াতে মনোযোগ কৰিছিল এইবাৰো মই ভাবিছোঁ সব যিমান 9 বৰ্ডাৰ ডিষ্ট্ৰিক্ট আছে সবৰ পৰা ভাল ভাল প্লেয়াৰ আহিব সীমান্তৰ প্লেয়াৰবিলাক সবে আহিব ইয়াতে 50% লাষ্ট ইয়াৰো আমাৰ যেনেকুৱা হৈছিলে তাতে 40-60 আছিল ল'ৰা ছোৱালী এইবাৰো আমাৰ 40-60 এনেকুৱা ল'ৰা ছোৱালী হ'ব আৰু সবৰ এনেকুৱা সীমান্তত এনেকুৱা ক্ৰীড়া মহোৎসৱ যোনটো আমি পাতি আছোঁ এনেকুৱা আগতে পাতা হোৱা নাই তো এই বস্তুটো নতুন আৰু মই ভাবিছোঁ নেক্সট আমি যোন খেলুৱৈসকল ফাৰ্ষ্ট ছেকেণ্ড আহিব গুৱাহাটীত চবকে আমি দিল্লীলৈ লৈ যাম খেলিব পাৰিম ধন্যবাদ 24 ডিচেম্বৰ 2022 দা বেদিনী অক্টোবৰ সীমান্ত চেতনা মঞ্চ এই আপ্ৰেণ্টিজেন্নাইয়াও जोंनि बे गामि गफाङाव थानाय गेलेगिरिफोरखौ जाखांफुनो सांग्रां खालामनो बेबस्था खुंफुंनाय जादों आरो बेखौ खुंनो मोननानै आं बे आर सि कमिटिनि आफागि जानो आं खुब गोजोन बे गेलेनायाव एथलेटिक्स गासिबो दंजोबो खारनाय बारनाय आरो डिस्टेन्स खुबैनाय ट्रेफिक खुबैनाय दंजोबो आरो बेजों लोगोसे गाबोननि सानाव কাবাডী হোৱা হিজাব আৰু ফুটবল